এটা মিছা বাতৰি দিম আপোনালোকক আচ্ছা হামকো সে গাড়ি আয়ে আচ্ছা এটা মিছা বাতৰি দিম আপোনালোকক মই তো কালি একেটা সময়তে গুৱাহাটীতে ঘূৰি আছো এক্সেক্ট 8টা বজাৰ পৰা বৰষুণ হৈছে মই 10টা লৈকে গুৱাহাটীত ঘূৰিছো ৰুকমিনি গাঁৱৰ সন্মুখত 100 মিটাৰ পানী হৈছে উলুবাৰী সন্মুখত পানী হৈছে গাড়ী চলি আছে কতটো বিশেষ জলমগ্ন দেখা নাই আগৰ জলমগ্নৰ আপোনালোকৰ টিভি ফুটেজবোৰ আপোনালোকে নিজে কম্পেয়াৰ কৰক কিয়ে প্ৰড হয় এআই খসা এতিয়া মিছা কথা শুনক মিছা দৃশ্য চাওক পিতৃৰ কোলাত এটি কণমানি বিদ্যালয়লৈ ওলাইছে কোলাত লৈ আছে পিতৃয়ে সেয়ে ছাতি ধৰিছে কণমানিটিয়ে পিতৃৰ পিঠিত কণমানিটিৰ স্কুলীয়া বেগ আৰু এয়া গুৱাহাটী যে বুধবাৰে নিশা মুখলধাৰ বৰষুণ মেঘে গাজিলেও পানী হোৱা গুৱাহাটীত পুৱালৈ পূৰ্বৰ দৰেই পৰিৱেশ মহানগৰীৰ আভিজাত্য নলাৰ লেতেৰা পানীত উটি গ'ল লগতে উতিল নিষিদ্ধ কৰিম নকৰোঁ বুলি চৰকাৰ চৰম বিভ্ৰান্তিত থকা পানীৰ বটলো বাকী ৰাইজৰ হাহাকাৰ কোনোবা কলেজলৈ ওলাইছে কোনোবা কাৰ্যালয়লৈ এহাতে চেণ্ডেল এহাতে ছাতি লৈ লক্ষ্যস্থানলৈ ৰাওনা মহানগৰৰ জনতা গেলাপানীৰ মাজেৰে আগবাঢ়িছে সকলো খোজকাঢ়ি যাব পৰা ঠাইলৈ 100 টকা ভৰি ৰিক্সাত যাবলগীয়া হৈছে অসুবিধা হৈছে খোজকাঢ়ি যাব পৰা জেগাত 100 টকা ভাড়া দি আহিব লগা হৈছে মানে চৰকাৰে চাব লাগে ভোটটো দিয়া সময়তো ঠিকেই যায় ন ভোটটো দিয়ক ভোটটো দিয়ক বুলি কিন্তু বানপানীৰ সময়ত কিন্তু চাবলৈ নাহে দেখিছেনে ঘৰ যায় খাতিৰ তো কোনো আপনে ঘৰ নাই যা পাতা না আচ্ছা ফিলিং নাই হতা অসম 5 নম্বৰলৈ যাব কেনেকৈ পানীত নামিয়ে যাব লাগিব উপায়তো নাই অনিল নগৰবাসীৰ ক্ষোভ কিয় আমাক এই ঘিণ লগা পৰিৱেশৰ পৰা মুক্ত নকৰে চৰকাৰে হেলিকপ্টাৰত ঘূৰে মন্ত্ৰী আমাৰ কি হ'ব পইচা সে হাম ঘৰ নাই পহঁচ পায়গা মই তো কালি একেটা সময়তে গুৱাহাটীতে ঘূৰি আছো একজেক্ট 8টা বজাৰ পৰা বৰষুণ হৈছে মই 10টা লৈকে গুৱাহাটীত ঘূৰিছো ৰুকমিনি গাঁৱৰ সন্মুখত 100 মিটাৰ পানী হৈছে উলুবাৰী সন্মুখত পানী হৈছে গাড়ী চলি আছে কতটো বিশেষ জলমগ্ন দেখা নাই আগৰ জলমগ্নৰ আপোনালোকৰ টিভি ফুটেজবোৰ আপোনালোকে নিজে কম্পেয়াৰ মই তো কালি একেটা সময়তে গুৱাহাটীতে ঘূৰি আছো একজেক্ট 8টা বজাৰ পৰা বৰষুণ হৈছে মই 10টা লৈকে গুৱাহাটীত ঘূৰিছো ৰুকমিনি গাঁৱৰ সন্মুখত 100 মিটাৰ পানী হৈছে উলুবাৰী সন্মুখত পানী হৈছে গাড়ী চলি আছে কতটো বিশেষ জলমগ্ন দেখা নাই আগৰ জলমগ্নৰ আপোনালোকৰ টিভি ফুটেজবোৰ আপোনালোকে নিজে কম্পেয়াৰ কৰক হয় এআই খসা এতিয়া মিছা কথা শুনক মিছা দৃশ্য চাওক কিয়ে প্ৰড মনোযোগ সহকারে ডিস্টার্বারটি একবার পড়ে নেবেন।